Kod jabo Laisa? Kamakhya Mandir, Ambubashi Mela mo first time. Life for first time. Kamakhya Mandir first time no hoy but Ambubashi Mela first time. Moro jone jam eta bike. Moro first time bise mo agote jane. Ei ami eta bike kod jam. Eya ami ulalo. Dua kotha ase lati po khatta. Kintu madam madam ngati mati uthnu thile. আজি কিন্তু পুরা প্রহর রোদ দিছে তথাপিও বতা আছে ন ধুনিয়া বতা আছে উপরলে সাকে খুসকারি গৈ ভালি লাগিব রোদত যদিও খুসকারু রোদ তো তামাম দিছে এই ফালে বাইক স্টার্ট কৰি আছে বাইকত যাম কারণ গাড়িতে পার্কিং না পাও বাৰু বাইকতে যাম রোদ তো দেখি হলো ভয়ও লাগিছে দি ও ভগবানৰ নাম লৈ উলালো ইতিয়া আকাশখন দেখি উফ Tamam dise kintu aji tamam jibonor prothom ambubashi mela experience koribo goi asu dui jonore experience first time khub excited dujone khub excited bike loi goisu karon traffic jam aru parking tu na paor dhia ghorde thoi goisu ektu gorom tar uporot panuhor bhir gom paisu e news tu dekhiye asu aru suddenly plan korilu ulai ahilu so botke beshi bhal lagise porolur pora apuni pura free aru mane free te khana আৰু পানী জুস জি লাগে সবকে রাস্তা জ ইভেন কামাখ্যা নুজ মানুহক বিলাই আছে হেতু খুব ভাল লাগিলে মানুহখিনি কামখিনি ইজার রিসেট মার বাবা মিনিস্টার এটো বি হোম মিনিস্টার আমি বাইক থৈ খুসকাৰি খুসকাৰি আহি আছে এতিয়া মানুহৰ ভিৰ ভালি ভালি এতিয়া মালিগাঁও এখন ৰিস্কন পালো আমি যোনটো মেখালা উজৰ রাস্তা তাতে খুসু বাইকখন আৰু এফালে এটা খুসকাৰি খুসকাৰি আহি আছে মানুহৰ যে ভিৰ আহিয়ে মানে একদম ভাই এটা আহি গৈছে ন পুৰা কেন লৈছে জয় মাতাজী জয় আৰম্ভ কৰিছো গেটত সোমাই পেলাই এটা খোজকাঢ়ি খোজকাঢ়ি আহি আছো মানুহৰ এয়া ভিৰ পুৰা ৰ'দটো কমিছে বাই দেৱে কিন্তু বিৰাট ভিৰ দেখাই আছো দেই মানৱ সমুদ্ৰ পুৰা বহুত ভাল লাগিছে আহি আমি ওপৰলৈ গৈ আছো লাহেকে লাহেকে আজি তোমাৰ এক কিলো কমি যাব আৰু
ধুনিয়া সজাইছে ন আৰু ইফালে মানুহৰ ভিৰ পুৰা চানা খাই আছো আহিলো নামি পেলাই এইফালে নামি আহি আছো তল পোৱাই নাই ৰাস্তাত ৰখি পেলাই চানা খাইছো কাৰণ গোটেই দিনটো একো পোৱা নাই বহুত ভিৰ আছে ভোকৰ অৱস্থা বেয়া গৰমত অৱস্থা বেয়া খোজকাঢ়ি পৰ্যা পৰ্যা হেলি গৈছে আজি আমাৰ মন্দিৰৰ পৰা ওলাই আহি আমি খাবলৈ সোমালোঁ কিবা এটা কাৰণ দিনটো একো খোৱা নাছিলোঁ ভোকত একদম অৱস্থা বেয়া হৈ গৈছিলে খাই বৈ ঘৰলৈ আহিলোঁ আমি আহি পালোঁ আহি পাই একেবাৰে অৱস্থা বেয়া ভৰি চৰি পুৰা বিষ আৰু ইফালে মোৰ লগত কথা নাপাতা হৈছে দেই আজি এ না মামাক দিনটো দেখা নাইতো একদম মানে পুৰা মুখ ফুলাই আছে কথাই নাপাতে হয়নে হয়নে নহয় হয়নে নহয় কেমেৰা দেখিলে পুৰা এক্টিভ হৈ যায় আজি ভিডিঅ'টো ইমান দেখাম আৰু একদম এনাৰ্জি নাই আমি একেবাৰে খাই বৈ আহিছোঁ অ' কেমেৰা কিবা এটা কৈছে দেই কি ক'বা কোৱা কি অ' কি বাই বাই চি ইউ উইথ এনাদাৰ ব্লগ